দিবসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোকে মোৰ তৰফৰ পৰা। হেপী ৰিপাব্লিক ডে, কৈছোঁ ভেৰি ৰিপাব্লিক ডে অফ মাই অল ইউটিউব ফ্ৰেণ্ডছ। ফ্ৰেণ্ডছ দেখিবলৈ পাইছে বহুত কুঁৱলি পৰি আছে বৰ্তমান, আৰু গণৰাজ্য দিৱসৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতু মনটো ভাল লাগি আছে। গণৰাজ্য দিৱস আৰু আমি কেনেদৰে পালন কৰিম সকলোখিনি আপোনালোকক দেখাম, আৰু আজি মই স্পেচিয়েলি আজি স্পীচ দিম, সেয়েহে ভাল লাগি আছে। ৰাতিপুৱা সোনকালে উঠিছোঁ আজি, আৰু দেখাইছোঁ পৰিৱেশ আমাৰ কুঁৱলি, সমগ্ৰ পৰিৱেশটো কুঁৱলি কুঁৱলি কুঁৱলি, চাৰিওফালে কুঁৱলি। আৰু ফ্ৰেণ্ডছ দেখা যাওঁ কি হয়, গতিকে ব্লগটোৰ সৈতে আপোনালোক কানেক্ট থাকিব। ফ্ৰেণ্ডছ এয়া আমাৰ হোষ্টেল কেম্পাছ, আৰু এতিয়া ৰাতিপুৱা 5 বাজিছে আৰু দেখিবলৈ পাইছে কুঁৱলিৰ অন্ধকাৰ হৈ আছে একেবাৰে। ফ্ৰেণ্ডছ কোনো শুই নুঠোঁতে মই আজি সোনকালে উঠিছোঁ আৰু মনটো কিবা এটা ভাল লাগিছে। ক্ষমতা নিৰ্ধাৰণ, কাম কাজ পৰিচালনা আদি সকলোবিলাক সংবিধানে পৰিচালনা কৰে। গণৰাজ্য দিৱসৰ পালনৰ মাজেৰে আমি সংবিধানৰ যিবিলাক মান্যতা স্বীকাৰ কৰি আহিছোঁ তাৰ মাজেৰে আমাৰ একতা সরকারটোৱে জনসাধারণের সম্মতি সাপেক্ষে শাসন করব পাৰে। গতি আৰু চৰকাৰটো সেইকাৰণে নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে নিৰ্বাচিত হ'ব লাগে। জনসাধারণে নিবিচাৰিয়ে যিকোনো চৰকাৰকে নিৰ্দিষ্ট সময়ৰ মূৰত পদচ্যুত করব পাৰে, ক্ষমতাচ্যুত করব পাৰে। দেট ইজ কল এ সিস্টেম অফ গভর্নমেন্ট। কিন্তু প্ৰকৃততে গণতন্ত্র কেৱল কিছুমান আইন প্ৰণয়ন কৰি বা কাগজত লিখিয়েই গণতন্ত্র প্রতিষ্ঠা কৰিব নোৱাৰি। গণতান্ত্রিক ভাববিলাক জনসাধারণের ভিতর আপনা আপনি উদিত হব লাগিব। প্রকৃত গণতন্ত্র প্রতিষ্ঠা হবলৈ হলে মানুষের মন বিলাক গণতান্ত্রিক হব লাগিব, প্রত্যেক ব্যক্তির মন বিলাক গণতান্ত্রিক হব লাগিব। প্রত্যেক সংবিধান আছে। সংবিধান এখন চৰকাৰৰ কেৱল নীতি নিয়মৰ সমষ্টি।
ভাৰত বৰ্ষ জয় হিন্দ।